নমস্কাৰ বন্ধুসকল, ভাইটি ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি প্ৰথম কথা হ'ল দীপাৱলী, আৰু দীপাৱলীৰ প্ৰাক মুহূৰ্তত আপোনালোক সকলোলৈকে আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু আপোনালোকক দীপাৱলীৰ দিনাখনে মই এটা বিশেষ বস্তু দেখাবলৈ ওলাইছো। বিশেষ বস্তুটো হৈছে কি, এটা পিষ্টল, এটা পিষ্টল। পিষ্টলটো আপোনালোকক দেখুৱাৰ উদ্দেশ্য এটাই যে এইটোত আমাৰ যেনেকে গুটিটো যায় বা আগতে আমি যিটো এনেকে ফটকাই ৰিলটো ফুটাওঁ সেইটো নহয়, এইটো এটা জুই চলাৰ সহায়ত ফুটে। আৰু এই জুই চলাৰ সহায়ত কেনেদৰে ফুটে মই আপোনালোকক দেখুৱাবলৈ ওলাইছো, কাৰণ এইটো আমি প্ৰায় এতিয়া পূজাত হৈ গৈছে বা যি হৈছে, আমি এনেদৰে জুই চলা কাঠিত ফুটা বন্দুক আমি প্ৰায় দেখিবলৈ কমেই পোৱা যায়। সেইকাৰণে এইটো আমাৰ দুদিনমানৰ আগতে দেউতা অলপ দিল্লী চাইডে ফুৰিবলৈ গৈছিলে, সেইকাৰণে তাৰ পৰা এই বনুকটো লৈ আহিছিলে, এনেকুৱা দুটা বনুক লৈ আহিছিলে। আৰু ইয়াত এটা জুই চলা কাঠি সোমোৱাই ফুটাব লাগে, গতিকে আপোনালোকক এই বনুকটো জুই চলা কাঠিৰে কেনেকৈ ফুটে মই এইটো আপোনালোকক দেখুৱাম বুলি ভাবিছিলোঁ। আৰু যিসকলে আমাৰ চেনেলটো নতুনকৈ চাই থাকে সেইসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, আৰু পাৰিলে আমাৰ চেনেলটো শ্বেয়াৰ কৰি দিব, যাতে আমি অনাগত দিনত আপোনালোকক আৰু সুন্দৰ ভিডিঅ' দেখুৱাবলৈ সক্ষম হ'ম। গতিকে আমি এইটো কেনেদৰে ফুটে আপোনালোকক দেখুৱাওঁ। হওক, এইটো চাওক, লিখা আছে মেথছ গান, আৰু এইটো বক্সটো আৰু এইটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে সেইখিনি লিখা আছে, ছবি আঁকি থোৱা আছে। আৰু এইটোত 100 টকা লৈছিলে, এনেকুৱা দুটা আনিছিলে, আৰু এটা আছে, এইটো এটা আমাৰ দেখাই লৈ আছে। আৰু এইটো চাওক বনকটো, আৰু এই বনুকটো এইদৰে খুলি ল'ব লাগে, এইদৰে খুলি ল'ব লাগে, আৰু এনেকৈ আপুনি বেকা কৰি এইটো লক কৰি ল'ব লাগিব। আৰু লক কৰি লোৱাৰ লগে লগে আকৌ ইয়াত এটা জুই চলা কাঠি ভৰাই ল'ব লাগিব। এইখিনিত এইদৰে জুই চলা কাঠি এটা ভৰাই ল'ব লাগিব, এইটো এনেকৈ উলিয়াই দিব পাৰি, জুই চলা কাঠিটো এইদৰে ভৰাই ল'ব পাৰি। চাওক আপোনালোকে, জুই চলা কাঠিটো ভৰাই আকৌ এনেকৈ এই চুইচটো দবাই এনেকৈ লক কৰি ল'ব লাগিব। আৰু দেখিলেনে, আৰু এই বনকটো এইপিনে যে এটা ফাক দেখিছে আপোনালোকে, এইপিনে এটা ফাক আছে, কাঠিটো আগলৈ গুচি নাযায়, এই ফাকটোৰ পৰা এনেকৈ জুচলা কাঠিডাল এনেকৈ সৰি পৰে। আপোনালোকে ভিডিঅ'ত দেখিছেই, মই আকৌ দেখুৱাই দিছোঁ আপোনালোকক, চাওক এইপিনে লক্ষ্য কৰি থাকিব, জুচলা কাঠিটো ওলাই যাব। ব্যৱহাৰ কৰিবলৈ বৰ ভাল লাগে, ধৰক আগলৈও গুচি নাযায়, কাৰো গাতো অনিষ্ট সাধন নহয় কাৰো গাত লাগি, আৰু এইপিনেদি জুচলা কাঠিটো ওলাই যায়, আৰু গুটিবিলাকতকৈ ভাল বুলিয়েই ক'ব লাগিব। গুটিবিলাক চকুত টকুত লাগি যোৱাত ভয় থাকে। আৰু এইটো বনো আগতে আমি যেনেকৈ সৰুতে ফুটাইছিলোঁ তেনেকুৱাই, খালি ইয়াত জুই চলা কাঠি ভৰাই ল'ব লাগে। গতিকে আজি আমাৰ ভিডিঅ'টো একদম সৰু, আপোনালোকক এই বনুকটো কেনেকুৱা সেইটোৰ ওপৰত দেখুৱালোঁ। মই ভাবি আছিলোঁ যে এই বনুকটোনো কেনেকুৱা দেখুৱাম, কাৰণ আমি বহুতে চাগে এনেকুৱা জুই চলা কাঠিত ফুটা বনুক প্ৰায় সংখ্যকে আমি দেখিবলৈ পোৱা নাই বুলি ক'লেও ভুল নহ'ব, কাৰণ আমি পূজাবিলাকলৈ গ'লে এনেকুৱা বনুক দেখা নাই। আৰু ময়ো প্ৰথমবাৰৰ বাবে দেখিছোঁ কাৰণে আপোনালোকক দেখুৱালোঁ, আৰু মই প্ৰথমবাৰৰ বাবে দেখিছোঁ কাৰণে মই ভাবিলোঁ যে আপোনালোককো এই ভিডিঅ' আকাৰে এই বনুকটোৰ ওপৰত এটা ভিডিঅ' যুগুত কৰি দেখুৱাম বুলি ভাবিলোঁ। গতিকে আপোনালোকে আমাৰ ভিডিঅ'টো কেনে লাগিলে জনাব। আজিলৈ বাই বাই, জয় অসম। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকে আমাৰ ভাইটি ব্লগত দেখা পাব। বাই।